Punar Kashmir Himantor Khobar Himantor Punar Pakistanor Juddho Biroti Ulonghon Himantor Ekerahe Juddho Biroti Ulongha Pakistanor Nosera Uri Aru Punj Sectorot Guliborhon Mortarere Akromon Pakistani Hontrakbari Pak Henor Pak Ranger Guliborhonot Nihoto Tini Niriholuk Pak Ranger Akromonot Protuttor Dise Bharotiyo Khenai Dharabhaikbhabe Juddho Biroti Ulonghon ভারত পাক হিমান্তৰ কাশ্মীৰ অঞ্চলত পাকিস্তানৰ পুনৰ যুদ্ধবিৰতি উলংঘন হিমান্তৰ একেৰহে যুদ্ধবিৰতি উলংঘা কৰি আক্ৰমণ চলাই গৈছে পাক সেনাই নৌসেৰা উৰি আৰু পুঞ্চ সেক্টৰত গুলীবৰ্ষণ মৰ্টাৰৰে আক্ৰমণ পাক ৰেঞ্জাৰৰ আৰু পাক ৰেঞ্জাৰৰ গুলীবৰ্ষণত নিহত হৈছে তিনিজন নিৰীহ লোক পাক ৰেঞ্জাৰৰ আক্ৰমণত এই মুহূৰ্তত প্ৰত্যুত্তৰ দিছে ভাৰতীয় সেনাই আৰু কাশ্মীৰ সীমান্তৰ পুনৰ পাকিস্তানৰ নিকৃষ্ট কাণ্ড পাক সমৰ্থিত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ পাঁচ জোৱান হান্দুৱাৰত শ্বহীদ হল পাঁচ গৰাকী নিৰাপত্তাৰক্ষী এজন সেনা জোৱান দুগৰাকী চি আৰ পি এফ আৰু দুগৰাকী আৰক্ষী নিহত হয় নিৰাপত্তাৰক্ষীৰে হোৱা সংঘৰ্ষত নিহত হয় দুই সন্ত্ৰাসবাদীও সংঘৰ্ষত নিহত হৈছে এজন সাধাৰণ নিৰীহ লোক এনেদৰে ধাৰাবাহিকভাৱে অব্যাহত আছে যুদ্ধবিৰতি উলংঘন এফালে পাক সেনাৰ আক্ৰমণ আৰু আনফালে পাক সমৰ্থিত সন্ত্ৰাসবাদীৰ আক্ৰমণ পাক সমৰ্থিত সন্ত্ৰাসবাদীক দমন কৰিবলৈ অভিযান তীব্ৰতৰ কৰি তোলা হৈছে দুই পক্ষৰ মাজত তীব্ৰ গুলীয়াগুলীৰ ঘটনা পাঁচজনকৈ জোৱান শ্বহীদ হয় এই আক্ৰমণত দুই সন্ত্ৰাসবাদী নিহত হয় এজন সাধাৰণ নাগৰিকো নিহত হয় সন্ত্ৰাসবাদীৰ গুলীবৰ্ষণত এফালে অভিনন্দন বৰ্তমানক ভাৰতৰ হাতত গোটাই দি শান্তিৰ বাৰ্তা প্ৰেৰণ কৰিছে কিন্তু আনফালে উলংঘন অব্যাহত ৰাখিছে সীমান্ত অঞ্চলত পাক সেনাই সন্ত্ৰাসবাদ বিৰোধী অভিযান তীব্ৰতৰ কৰি তোলা হৈছে কিন্তু তাৰ পিছতো বাৰে বাৰে যুদ্ধবিৰতি উলংঘা কৰি এনেদৰে আক্ৰমণ চলাই গৈছে সীমান্তত সীমান্তবাসী লোকসকলৰ মাজত এই মুহূৰ্তত হাহাকাৰ অৱস্থাই বিৰাজ কৰিছে বহু লোকক ইতিমধ্যে নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে দুই পক্ষৰ তুমুল সংঘৰ্ষ আৰু এই সংঘৰ্ষত দুই সন্ত্ৰাসবাদী নিহত হয় লগতে শ্বহীদ হল পাঁচগৰাকীকৈ জোৱান এজন সেনা জোৱান দুগৰাকী চি আৰ পি এফ আৰু দুগৰাকী আৰক্ষী শ্বহীদ হয় সন্ত্ৰাসবাদীৰে হোৱা এই সংঘৰ্ষত আজি দিল্লীত উদ্বোধন হ'ব নৱনিৰ্মিত অসম ভৱন সন্ধিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰিব অসম ভৱন অত্যাধুনিক সা সুবিধাৰে নিৰ্মাণ কৰি উলিওৱা হৈছে অসম ভৱন আজি শিলচৰলৈ যাব পুনতে এক বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আধাৰশিলা কাৰ্যসূচীত অংশগ্ৰহণ কৰি শিলচৰৰ পৰা দিল্লী অভিমুখে ৰাওনা হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আজি সন্ধিয়া 7:30 অত্যাধুনিক দিল্লীৰ অসম ভ্ৰমণ আজি উদ্বোধন কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অধিক তথ্য লাভ কৰিবলৈ সংযুক্ত হৈছো দিল্লীৰ ব্যুৰ পাৰ্থজ্যোতি বৰাৰ সৈতে পাৰ্থ জনাওক আজিৰ কি কি কাৰ্যসূচী আছে অসম ভৱন উদ্বোধনী অনুষ্ঠানৰ হয় জয়ন্ত আজি 7:30 অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে নৱনিৰ্মিত অসম হাউচটো মুকলি কৰিব আৰু এই যি অনুষ্ঠান সেই অনুষ্ঠানত পি ডব্লিউ ডি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব যোৱা চাৰে তিনি বছৰ ধৰি পুৰণি যি অসম হাউচটো সেই অসম হাউচটো ভাঙি পেলোৱা হৈছিল আৰু যোৱা চাৰে তিনি বছৰ ধৰি এই নিৰ্মাণ কৰি থকা হৈছিল নতুন অসম হাউচটো প্ৰায় পাঁচমহলীয়া নতুন অসম হাউচটোত 72তকৈ অধিক কোঠা আছে আৰু অত্যাধিক সা সুবিধাৰে সুসজ্জিত নতুন অসম হাউচটো গতিকে এই অসম হাউচটো মুকলি কৰাৰ পিছত অসমৰ পৰা যিসকল লোক দিল্লীলৈ আহে বিভিন্ন ৰোগীসকল দিল্লীলৈ আহে ইয়াত উচ্চ ইয়াত অত্যাধুনিক চিকিৎসাৰ কাৰণে অন্যান্য ছাত্ৰ ছাত্ৰীসকল দিল্লীলৈ আহে বিভিন্ন পৰীক্ষাৰ কাৰণে বা দিল্লী বিশ্ববিদ্যালয় বা অন্যান্য বিশ্ববিদ্যালয়সমূহ নামভৰ্তিৰ কাৰণে তেওঁলোকৰ যি পেৰেণ্টছ তেওঁলোকো দিল্লীলৈ সঘনাই আহি থকা দেখা যায় গতিকে নতুনকৈ যেতিয়া অসম হাউচটো মুকলি হ'ব তেতিয়া সেইসকল লোকৰ কাৰণে সকাহ হ'ব আৰু আজি ইতিমধ্যে মই জনাইছোৱে 7:30 অসমৰ মুখ্যমন্ত্ৰীয়ে ভৱনটো মুকলি কৰিব আৰু ভৱনটো ক্ষমা কৰিব হাউচটো মুকলি কৰিব আৰু এই হাউচটো যোৱা প্ৰায় 3.5 বছৰ ধৰি নিৰ্মাণ কৰি থকা হৈছিল পূৰ্বৰ যি মুখ্যমন্ত্ৰী তৰুণ গগৈ তেওঁ আধাৰশিলা মুকলি কৰিছিল তেওঁ শিলান্যাস কৰিছিল আৰু তাৰ পিছতে নিৰ্মাণ চলি আছিলে অত্যাধুনিক সা সুবিধাৰে সুসজ্জিত আৰু বৰ্তমান যিসমূহ বিল্ডিংসমূহ যি ধৰণৰ ক্ৰাইটেৰিয়া নিৰ্মাণ কৰা হয় বা গ্ৰীণ বিল্ডিং হিচাপে যি বিল্ডিঙক চিহ্নিত কৰা হয় সেই ঠিক অনুৰূপ ধৰণে বিল্ডিংটো নিৰ্মাণ কৰি উলিওৱা হৈছে কিন্তু এটা কথা আজিৰ যি মুকলি অসম হাউচ উদ্বোধনৰ অনুষ্ঠান সেই অনুষ্ঠানত কিন্তু এটাহে ফ্ল'ৰ উদ্বোধন কৰা হ'ব বাকীকেইটা যি ফ্ল'ৰ সেইকেইটা ফ্ল'ৰ সমান্তৰালকৈ নিৰ্মাণ কৰি থকা হৈছে কিন্তু এটা ফ্ল'ৰ আজি মুকলি কৰা হ'ব জয়ন্ত পাঠ ধন্যবাদ জনাইছো আপোনাক মহানগৰীৰ বশিষ্ঠৰ গণেশ নগৰত নিশা এক চাঞ্চল্যকৰ ডকাইতি বৃদ্ধ মহিলা তথা পৰিয়াল আৰু ভাৰতীয় লোকক হাতে ভৰি বান্ধি ডকাইতি মাননাস্ত্ৰ দেখুৱাই লুটিলে নগদ 5 লাখ টকা 4 লাখ টকাৰ সোণৰ অলংকাৰ হস্ততাঁত বস্ত্ৰশিল্প আৰু ৰেচম বিভাগৰ অতিৰিক্ত সচিব কনক সেন ডেকাৰ বাসগৃহত সংঘটিত হয় এই চাঞ্চল্যকৰ ডকাইতি
নিশা প্রায় দেড় বজাত ডেকার ঘর প্রবেশ করে অস্ত্র শস্ত্রে সুসজ্জিত এটা ডকাইতর দল ডকাইতর দলটে প্রায় দুঘণ্টা ধরে চলায় লুটপাট ভাড়াতিয়া হিসাবে থাকা অখিল কলিতারও হাত ভরি বান্ধি চলালে লুটপাট বৈশিষ্ট্য আরক্ষী বর্তমানে ঘটনাস্থলীত উপস্থিত হওয়া নাই এই সন্দর্ভত তীব্র প্রতিক্রিয়া প্রকাশ করেছে স্থানীয় লোকসকলে এই মুহূর্তত অধিক তথ্য লাভ করবলে আমি সংযুক্ত হয়েছো আমার সতীর্থ সাংবাদিক দীক্ষিতা বুড়াখুটে দীক্ষিতা পুনের এক চাঞ্চল্যকর ঘটনা মহানগরী গণেশনগর আর এইডোখর স্থানের প্রায় এনে ধরনেরই আসলতে বৃহৎ একটা ডকাইত দলে প্রবেশ করেছিল আর এইখানেই আসলে মূল দুয়ার যখন দুয়ারে সেই ডকাইত দলটে প্রবেশ করেছিল আমি যদি ভিতর পরিবেশ দেখার চেষ্টা করো তারপরতেই ডকাইত টার্গেট আসলে এইখান দুয়ার এনে ধরনের ভাঙে আর তারপরতে এনে ধরনের ভিতর সুমাই যায় আর প্রথমে যে অতি চিনাকি আসলে এই ঘরটো কেন সিধাই প্রবেশ করে বেডরুম সেইভাবে যসলতে গৃহস্থ কয় হয়তো জানিছিলে কি কব সেই বিষয়ে জানিব পারে যেহেতু মূর ঘর 49 দিন ধরে মিস্ত্রি কাম করেছিল উপর ফার্স্ট ফ্লোর গতি নজনাত মানে হেৰি সন্দেহ করব নারি জানাতেই সন্দেহ করব পারি কারণ প্রতিটো লোকেশন তেওঁলোকে জানিছিলে আপোনালোকৰ বেডৰুমৰ পৰা প্রধানক হেৰি এটা কথাই নিশ্চিত তেওঁলোকে কৈছে যে ওপৰ চাবি কত আছে তাৰমানে ওপৰ কথাটো তেওঁলোকে জানে তেওঁলোকে জনা মানুহ ভিতৰতে নিশ্চয় হ'ব লাগিব আৰু তাৰ পাছতে প্ৰৱেশ কৰিছিলে আপোনালোকৰ বেডৰুমলৈ অৰ্থাৎ শোৱনি কোঠাটোলৈ শোৱনি কোঠাত সোমোৱাৰ পিছত এইবোৰ তাতেই চাবি বিচাৰিছিলে ওপৰৰ চাবি বিচাৰিছিলে মোক যেতিয়া বান্ধি পেলালে পিছফালে হাত বান্ধিলে হয় মোক বান্ধি পেলাইছে তেতিয়া মই কৈছিলোঁ বোলে মোক বান্ধিবা হ'ব কি তোমালোকে যি আছে চব লৈ যোৱা কেৱল আমাক হেৰি বচাই থৈ যোৱা আৰু এখেতৰ হেৰিয়ে বহুতখিনি অসুখ হৈ আছে তেখেতৰ ৰোগীয়া হেৰি গতিকে তোমালোকে যি আছে লৈ যোৱা একো নকৰিবা তেনেকৈ কৈছোঁ বান্ধিছিলে হয় তারপর প্রায় দেড় ঘন্টা সময় তেওঁলোকে এনে ধরনের সাফাই অভিযান চলালে অর্থাৎ লুটি নিলে সকলো সা সামগ্রী দীক্ষিতা ধন্যবাদ জানাইছো এই মুহূর্তে আপনাক আর এনেদরে দুর্বৃত্তর দলে অস্ত্র শস্ত্রে সুসজ্জিত হয়ে মহানগরীর স্মার্ট আরক্ষীক ভেঙুচালি করে লুটপাট চলালে মহানগরীর বৈশিষ্ট্য অঞ্চলের গণেশনগরত